বন্ধুসকল কিয় ক'লে জুবিন দাই মই কথা ক'লে লেঠা লাগে বুলি গুৱাহাটী বিশ্ববিদ্যালয়ত জুবিন দাই কিয় এনেকৈ ক'লে মই কথা ক'লে লেঠা লাগে আপোনালোকে চাওক ভিডিঅ'টো শেষলৈকে সকলোখিনি কথা গম পাব। কথা ক'লে দিগদাৰটো কথা নকয় ভাল মই কথা ক'লে লেঠা লাগে গতিকে কথা কম গান বেছি ধুমুহাৰ সতে মোৰ বহু যুগলে নাচোন আন্ধাৰো সঁচাব বহু যুগলে আপোন জুবিন গাৰ্গে কথা নোকোৱাৰ কাৰণটো চাগে বুজিছেই কাৰণ 3 দিন পূৰ্বে জুবিনে কি কৈছিল সেয়া চাগে জুবিনেও পাহৰা নাই আৰু ৰাইজেও পাহৰা নাই বিজেপিও নহয় কংগ্ৰেছো নহয় এজিপিও নহয় আৰু এটা কি নতুন ওলাইছিল যে কি নাম কিবা ফটোৱা পাৰ্টি এটা যে কি নাম বিজেপি পাৰ্টি বুলি ক'লে এজিপি হঠাৎ আজি অনুষ্ঠান ফটোৱাই হয়তো মূলত আন্দোলন কৰিব আছে পাৰ্টি খোলে কাম নাই সেয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সাংস্কৃতিক অনুষ্ঠানত জুবিনে কৈছে মই কথা ক'লেই লেঠা লাগে আৰু বেছি কথা নকওঁ মানে মই কথা ক'লে দিগদাৰটো কথা নকয় ভাল গান আৰম্ভ কৰোঁ আৰু বেছি দেৰি নাগাওঁ মই আকৌ ডিব্ৰুগড় যাব লাগিব ইয়াৰ পৰা ডাইৰেক্ট মই ভাগৰ নাই জীৱন হেৰুৱা নাই কিন্তু জুবিন আজি ভাগৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সাংস্কৃতিক অনুষ্ঠানত শিল্পী জুবিনে কৈছে কেতিয়াবা কেতিয়াবা জুবিনো ভাগৰি যায় সেয়ে কৃষ্ণচূড়াৰ দেশৰ পৰা জুবিনৰ মন্তব্য আই এম টায়াৰ্ড I'm tired. Sometimes Zubin Garg gets tired, right? So I deserve that. গীত কথাৰ মাজতেই জুবিনে ক'লে তাহানিতে গুৱাহাটী বিশ্ববিদ্যালয়ত কাৰ কাৰ সৈতে আড্ডাত বহিছিল পুৰণা মোৰো আড্ডা আছিলে বাৰু ইউনিভাৰ্চিটি প্ৰত্যেকটো হোষ্টেল প্ৰত্যেকটো জেগা মোৰ লগৰ আছিলে লগৰবিলাক এতিয়াও আছে আৰু সকলোকে বহুত বহুত মৰম জনাইছোঁ আমাৰ ফালৰ পৰা নাজানো গুৱাহাটী বিশ্ববিদ্যালয়ৰ গোপীনাথ বৰদলৈ 2 নম্বৰ 3মহলীয়া ছাত্ৰ আৱাসৰ নপুৰণি সতীৰ্থৰ মহামিলন কাৰ্যসূচীত এইদৰেই গীত পৰিৱেশন কৰি পৰিৱেশ জীপাল কৰি তুলিলে হাৰ্টথ্ৰব জুবিন গাৰ্গে কৃষ্ণচূড়াৰ নগৰীক জীপাল কৰি তুলিলে জুবিনে কেমেৰা পাৰ্চন মানৱৰ সৈতে ৰতন কলিতাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ লাইভ